পিয়াজক লৈ সরকারৰ ডাঙৰ সিদ্ধান্ত। এই সিদ্ধান্তৰ প্ৰভাৱ পৰিব পাৰে পিয়াজৰ মূল্যত। বৃদ্ধি পাব পাৰে পিয়াজৰ মূল্য। কেন্দ্ৰীয় চৰকাৰে শেহতীয়াকৈ বাতিল কৰিলে পিয়াজৰ ৰপ্তানিত থকা নিষেধাজ্ঞা। পিয়াজৰ ৰপ্তানিত অনুমতি প্ৰদান কৰিলে কেন্দ্ৰই। ছখন দেশলৈ পিয়াজ ৰপ্তানিত কেন্দ্ৰই অনুমতি প্ৰদান কৰিলে। বাংলাদেশ, ভূটান, শ্ৰীলংকা, UAE, মৰিছাছ আৰু বাহৰেইনলৈ পিয়াজ ৰপ্তানিত অনুমোদন জনালে কেন্দ্ৰই। 99,500 টন পিয়াজ ৰপ্তানিত অনুমোদন দিলে কেন্দ্ৰীয় চৰকাৰে। ইয়াৰ লগতে মধ্যপ্ৰাচ্য আৰু ইউৰোপলৈ 2000 টন বগা পিয়াজৰ ৰপ্তানিত দিছে অনুমতি। পাঁচ মাহ ধৰি আৰোপ কৰি ৰখা নিষেধাজ্ঞা অন্ত পেলাই পিয়াজ ৰপ্তানিৰ অনুমোদন দিয়া হ'ল। চৰকাৰে 2023 চনৰ 8 ডিচেম্বৰত পিয়াজৰ ৰপ্তানিত নিষেধাজ্ঞা জাৰি কৰিছিল। এতিয়া পুনৰ পিয়াজৰ ৰপ্তানিত অনুমতি দিয়াৰ পিছতে বজাৰত পিয়াজৰ দামত প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে। দেশৰ ভিন্ন প্ৰান্তত ঊৰ্ধগামী হবলৈ আৰম্ভ কৰিছে পিয়াজৰ মূল্য। উল্লেখযোগ্য যে এইবাৰ দেশত পিয়াজৰ উৎপাদন উদ্বেগজনকভাৱে হ্ৰাস হোৱাৰ সম্ভাৱনা আছে। কেন্দ্ৰীয় চৰকাৰৰ কৃষি মন্ত্ৰালয়ে মাৰ্চ মাহত প্ৰকাশ কৰা আগতীয়া প্ৰাককালীন মতে এইবাৰ দেশত প্ৰায় 50 লাখ টন পিয়াজৰ উৎপাদন হ্ৰাস হোৱাৰ আশংকা আছে। মহাৰাষ্ট্ৰত অকলে 34 লাখ টন পিয়াজ উৎপাদন হ্ৰাস হোৱাৰ আশংকা আছে। কৰ্ণাটক, অন্ধ্ৰপ্ৰদেশ আৰু ৰাজস্থানত পিয়াজৰ উৎপাদন হ্ৰাস পাব। যোৱাবাৰ দেশত পিয়াজ উৎপাদন হৈছিল 302 লাখ টন। এবাৰ অনুমান কৰা অনুসৰি পিয়াজ উৎপাদন হ'ব প্ৰায় 255 লাখ টন। এনে পৰিস্থিতিৰ মাজতে পিয়াজৰ ৰপ্তানিত অনুমতি দিয়াত বজাৰত দাম বৃদ্ধিৰ পূৰ্ণ সম্ভাৱনা আছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।